বলছি আমার ইয়াতে শিশু আৰু প্রকৃতির 100খন বিছনাযুক্ত এটা নতুন চিকিৎসালয় প্রস্তুত হয়েছে। আগস্ট মাহত ইয়াক আমি আরম্ভ করব পাৰি। আমার অলপ হোস্টেলর প্রয়োজন আছে আৰু ইমার্জেন্সি ইউনিট এটার প্রয়োজন আছে। এই গোটেই কথাখিনি মই আজি আলোচনা করলাম আৰু যি ধরনের আমি পুঁজি পাম সেই ধরনে মহাবিদ্যালয়ের উন্নয়নের কারণে করে গেছি। ক্যান্সার হসপিটালেরও আমি সংলগ্ন করে নতুনক বিএসসি নার্সিং কলেজ এখন খোলার ভাবে প্রচেষ্টা চলাই আছো। এই বছরের শেষর ফলে ইউ সফল হব বলে মানে ভাবো। আমার পেসেন্ট সকলে যাতে নিরন্তর সুবিধা পাই থাকবেন, আয়ুষ্মান ভারত আয়ুষ্মান অসমৰ জৰিয়তে বিনামূলীয়া ট্রিটমেন্ট হব পাৰে তার বিষয়ে মই এটা বুজ ললো। লাহে লাহে আমি বিভাগ শক্তিশালী করে গে থাকবো। বরপেটা জেলার উপায়ুক্ত এই ব্যবস্থা হাতত লৈছে, বাকি জেলার উপায়ুক্তকো কম যে আপনাদের এই ধরনের করব। আমার ইয়াতে 128 সিটি স্ক্যান মেশিন এটা দিয়া হয়েছে, জুলাই মাহর ভিতর ই আহি যাব। প্রায় 14 কোটি টাকা খরচ করে আমি 128 স্লাইসর সিটি স্ক্যান মেশিন এটা বরপেটা মেডিকেল কলেজত দিছো। আর ক্যান্সার হসপিটালখনো আমার তাতো সিটি স্ক্যান আছে, মুঠরে দুটা দুটা সিটি স্ক্যান হয়ে যাবে। সাপে খুটার বাবে ঔষধ সব হসপিটালত আছে, কিন্তু কিছু ডক্টরে সাপে খুটার বেজি দিব ভয় করে, কারণ অল্প রিয়েকশন হয়, কেতিয়াবা অকনমান ফার্ডার ট্রিটমেন্টর প্রয়োজন হয়। সেইকাৰণে বহুত ডাক্তরে এন্টিভেনম ইনজেকশন দিব নুখোজে। যোৱা বছৰ আমি 100জন ডক্টৰক ইয়াৰ ওপৰত ট্ৰেইনিং দিয়াইছিলোঁ। এই বছৰ আমি আৰু অলপ প্ৰশিক্ষণৰ ব্যৱস্থা কৰিম যাতে ডাক্তৰসকলে ভয় নকৰে। এটা মূল প্ৰশ্ন আছে, দেখা যায় নিৰ্বাচনৰ পিছত ধুবুৰী নগাঁও আৰু যোৰহাট লোকসভাত কংগ্ৰেছ দল বিজয়ী হোৱাৰ পিছত একাংশ ব্যক্তি আৰু সম্প্ৰদায় তাৰ সুযোগ লোৱা আমাৰ পৰিলক্ষিত হৈছে। যোৱা 3 বছৰ ৰাজ্যখনত এই ধৰণৰ ঘটনা একেবাৰে নোহোৱা হৈছে, কিন্তু যোৱা 3 দিনত এদিন মাজবাটত চাহ বাগিচাৰ সম্প্ৰদায়ৰ ছোৱালী এগৰাকীৰ ওপৰত ঢেকীয়াজুলি, মাজবাটত গোৰ্খা সম্প্ৰদায়ৰ ছোৱালী এগৰাকীৰ ওপৰত আজিও ঢেকীয়াজুলিৰ ঠেলা মৰা, গোৰ্খা সম্প্ৰদায়ৰ ছোৱালী এগৰাকীৰ ওপৰত যৌন উৎপীড়ন চলোৱাৰ বাতৰি আমি পাইছোঁ। তাৰ মাজতে বৰপেটাতো ঘটনা এটা হৈ গ'ল, মন্ত্ৰী জয়ন্ত বৰুৱা আহিছিল, তাৰ মাজত কোকৰাঝাৰতো এটা ঘটনা হৈ গ'ল, আৰু তাৰ মাজত লখিমপুৰতো থানা জ্বলোৱাৰ ঘটনা এটা হৈ গ'ল। প্ৰথমটো অসমৰ ৰাইজে গভীৰভাৱে বিশ্লেষণ কৰিব লাগে যে 3টা সিটত জিকোতে এই অবস্থা, আৰু ৰাজ্যখনত যদি কেতিয়াবা শাসনৰ পৰিৱৰ্তন হয় আমাৰ ৰাজ্যৰ জনতাই কিমান ভয় আৰু সন্ত্ৰাসৰ মাজত থাকিব লাগিব। সি যি কি নহওক এই ঘটনাবিলাকৰ বিৰুদ্ধে আমি সচেতন হৈ আছোঁ, আৰক্ষীৰ কঠোৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়া হৈছে, আৰু মই ভাবোঁ যে 2 দিনৰ ভিতৰতে আমি পৰিস্থিতি স্বাভাৱিক অৱস্থালৈ ঘূৰাই আনিব পাৰোঁ। জি এল চি কলেজৰ মাৰ্কশ্বীটৰ ঘটনাটো যোৱা 7 দিন ধৰি মূল পৰ্যায়ত ইয়াক বিশ্লেষণ কৰি থকা হৈছে। ইয়াত যি ধৰণে ঘটনাটোৰ তথ্য পোহৰলৈ আহিছে, গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো মাৰ্কছৰ ছিষ্টেম আছে, এটা কম্পিউটাৰ ছিষ্টেম আছে, এই কম্পিউটাৰ ছিষ্টেম যিসকলক চলাব দায়িত্ব দিয়া হৈছে তেওঁলোকে ল'ৰা ছোৱালীৰ পৰা পইচা লৈ মাৰ্কছটো বঢ়াই দিয়ে, আৰু বৰপেটা জিলাত 6-7টা ঘটনা পোহৰলৈ আহিছে
আৰু এই ঘটনাৰ মুখ্য যিগৰাকী আৰোপী তেওঁক যোৱাকালি পুলিচে গ্ৰেপ্তাৰ কৰিছে। গুৱাহাটী ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ লগত কথা পাতিবৰ কাৰণে মই অহাকালি পুলিচৰ উচ্চপদস্থ বিষয়াসকলক পঠিয়াম। তেওঁলোকৰ ছিষ্টেমটো এনেকুৱা যে সাধাৰণ অপাৰেটৰ এজনেও নম্বৰটো বদলাই দিব। কিমানৰ নম্বৰ বদলাইছে হয়তো হিচাপ নাই, কাৰণ আমি দেখা পাইছোঁ যে বেংক একাউণ্টত কলকেচিয়া আৰু এই অঞ্চলৰ ন দহজন কেতালোকক আমি যাম। এতিয়ালৈকে ছয়জন লোক, আপোনালোকে গম নাপায় এইটো আমি খুব গভীৰভাৱে তদন্ত কৰিছোঁ, এজনৰ ঘটনা পোহৰলৈ আহিলে এতিয়া আমি ছয়জন ব্যক্তিক পাম আৰু মুখ্য আৰোপীগৰাকীক এতিয়া আমি গ্ৰেপ্তাৰ কৰিছোঁ। তেওঁক জেৰা কৰাৰ পিছত আৰু বহুত ল'ৰা ছোৱালীৰ নাম আমি পাম যোনে নম্বৰ বঢ়াই লৈছে। গুৱাহাটী বিশ্ববিদ্যালয়ত হৈ থকা এই ঘটনাটো আন বিশ্ববিদ্যালয়তো হৈ থাকিব পাৰে, বিষয়টো গভীৰ। শিক্ষামন্ত্ৰীগৰাকীক মই এতিয়ালৈকে কোৱা নাছিলোঁ, তদন্ত চলি আছিলে কাৰণে, কিন্তু এতিয়া মোক CID জনাইছে যে মুখ্য আৰোপীজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু বিষয়টো বৰপেটা পুলিচ আৰু CID যৌথভাৱে তদন্ত কৰি আছে। মই শিক্ষামন্ত্ৰীগৰাকীক গোটেই কথাখিনি জনাম। ইমান সহজতে নম্বৰটো বদলাই দিব পাৰি যে আৰু কিমানৰ নম্বৰ বদলাইছে তাৰ কোনো হিচাপ নাই। বিষয়টোৰ ওপৰত মই বহুত ছিৰিয়াছ, মই গম পোৱাৰ কাৰণে হস্তক্ষেপ কৰাৰ আগতে পুলিচে কিন্তু খবৰটো পাইছিল, কোনো ব্যৱস্থা লোৱা নাছিল। প্ৰথম পুলিচে গম পালে, পুলিচে গম পোৱাৰ পিছত গৃহমন্ত্ৰীয়ে গম পালে, ব্যৱস্থা হ'ল। গতিকে আমাৰ বিভাগৰ পৰাই ব্যৱস্থা হ'ল, গতিকে বাহিৰৰ পৰাতো আৰু ব্যৱস্থা হোৱা নাই। গাপ দিব নহয়, প্ৰথমতে পুলিচ বা স্থানীয় মানুহে ইমান বেয়াকৈ নাভাবে যে ইমান দূৰলৈকে আছে। লাহে লাহে যেতিয়া প্ৰমাণবিলাক আহে তেতিয়া গম পায় যে নহয়, ই ঘটনা দূৰলৈকে আছে। সেইকাৰণে বৰপেটাৰ SP লগত মই নিজেও টেলিফোনত কথা পাতিছোঁ, তেওঁক মই এডভাইজো দিছোঁ, তাৰপিছত DGP গ'লোঁ। এতিয়া অসম পুলিচ গোটেই ছিষ্টেমটোৱে এইটো ঘটনাৰ ওপৰত লাগি গৈছে, কাৰণ বৰপেটাক কেন্দ্ৰ কৰি গুৱাহাটী বিশ্ববিদ্যালয়ে যিটো ঘটনা ধৰাত পৰিলে সিহঁতো বাকী বিশ্ববিদ্যালয়তো চলি থাকিব পাৰে। গতিকে গুৱাহাটীতো এই বিষয়ে DGPয়ে গোটেই ঘটনাটো খবৰ অহাৰ পিছত প্ৰেছ কনফাৰেন্স কৰিব। কিন্তু সাধাৰণভাৱে এটা কথা মই আপোনালোকক ক'ব পাৰোঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কম্পিউটাৰত নম্বৰ সংৰক্ষণৰ ব্যৱস্থাটো একেবাৰে ঢিলা। তাৰ সুযোগ লৈ দুবছৰ ৩ বছৰ পিছত মানুহে নিজৰ নম্বৰটো বদলাই দিয়ে আৰু যিটো ফাৰ্মক অপাৰেশ্যন কৰিব এইটো দায়িত্ব দিছে সেই ফাৰ্মৰে মুখ্য ব্যক্তিজন এই ঘটনাৰ লগত জড়িত। চব স্বাভাৱিকভাৱে নগাঁও এটা ডাঙৰ মাৰ্জিন, ধুবুৰীত এটা ডাঙৰ মাৰ্জিন আৰু যোৰহাটত এটা অভাৱনীয় বিজয়, এই তিনিটাই স্বাভাৱিকভাৱে এটা সাম্প্ৰদায়িক শক্তিক প্ৰেৰণা যোগাইছে। ভোট দিয়া মানুহে হয়তো গমেও নাপায়, কিন্তু তেওঁলোকে প্ৰেৰণা পাইছে যে আমি লোকসভাত যেতিয়া 3টালৈকে যাব পাৰোঁ, বিধানসভাত নিশ্চয় আমি আৰু কৰিব পাৰোঁ। এটা তেওঁলোকে অলপ ভিটামিন পাইছে আৰু সেই ভিটামিনটোৰ পৰিণামটো ক'ত দেখা গৈছে, সাধাৰণ মানুহৰ ওপৰত, বিশেষকৈ ছোৱালীসকলৰ ওপৰত। গতিকে এই বিষয়টো মই ভাবোঁ পুলিচে পুলিচৰ ব্যৱস্থা ল'ব, চৰকাৰে চৰকাৰৰ ব্যৱস্থাও ল'ব, কিন্তু অসমৰ ৰাইজে ভোট দিয়াৰ আগতে বহুত কথা চিন্তা কৰাৰ প্ৰয়োজনীয়তা আছে, সেই কথাটো মই নিশ্চয় দোহাৰিম। আৰু কঠোৰ অৱস্থা আপুনি আৰু কঠোৰ অৱস্থা মইতো কঠোৰ হ'বই লাগিব যেতিয়ালৈকে মুখ্যমন্ত্ৰী হৈ আছোঁ, মোৰ হাততো বিকল্প নাই। কিন্তু মইতো সদায় জীয়াই নাথাকোঁ, জাতিটো সদায় জীয়াই থাকিব লাগিব। গতিকে জাতিয়ে কেনেকৈ জীয়াই থাকিব পাৰে মোৰ বৰ্তমানত অবৰ্তমানত, কাৰণ ব্যক্তিটো ডাঙৰ নহয়, মই আজি আছোঁ নাই, এতিয়া গুৱাহাটীত যাওঁতে এক্সিডেণ্ট হ'ব পাৰে, কোনে জানে। গতিকে মোৰ অবৰ্তমানত, কোনো ব্যক্তিৰ অবৰ্তমানতো যাতে সমাজখন জীয়াই থাকিব পাৰে, ব্যক্তি ডাঙৰ কথা নহয়, সমাজখন জীয়াই থাকিব লাগিব। সেইকাৰণে সমাজে ভোট দিয়াৰ আগতে
মোট 100 টাকা আক দরমহা সরকারে বড়াই দিলে কি নকরিলে কি করলে সরু সরু কথা যে আমি চিন্তা করি ডর কথাবিল আমি চিন্তা করব যে এই সরকার যার পিছত বা এই সরকার দুর্বল হলে আটাইক শেষ হাঁহিট কোনে মারি এই কথা আমার অবচেতন মনত আমি চিন্তা করে রাখব এনকাউন্টার তো মানুষে নকরে কোনোবাই যেতিয়া কাউন্টার করে তেতিয়া এনকাউন্টার হয় এনকাউন্টার তো মই করু বলি করিব নোৱাৰো যদি মই করু বলি করু হেতু শুট আউট হয় এনকাউন্টার মানে কি কোনোবাই যেতিয়া পুলিশত কাউন্টার করে তেতিয়া পুলিশে এনকাউন্টার করিব যদি কাউন্টার নহয় এনকাউন্টার নহয় সেইকাৰণে পুলিশে যি কাম করে আছে নীতির বিরুদ্ধে গৈ করা নাই আত্মরক্ষার বাবে যি করিব লাগে পুলিশক করিব লাগে কিন্তু বিষয়টো পুলিশৰ লগত নহয় বিষয়টো আৰু অধিক গভীৰ আৰু কিছুমান ৰাজনৈতিক নেতা এইটো বুজিব নোৱাৰে বৰপেটা নলবাৰী ধুবুৰী গোৱালপাৰা ৰাইজে এই কথাবোৰ বেছিকৈ বুজিব পাৰে নগাঁও মৰিগাঁও ৰাইজে বেছিকৈ বুজিব পাৰে বাকী সকলে বুজিব নোৱাৰে কাৰণ তাতে এনেকুৱা পৰিৱেশ এটা এতিয়াও নিৰ্মাণ হোৱা নাই কিন্তু মানুহটো একে অসমীয়া এজন অসমীয়াৰ দুখত আন এজন অসমীয়া এইটো কান্দিব লাগিব সাংবাদিক আছে বাতৰি পৰিৱেশন কৰিব যাওঁতে এই বিশেষজ্ঞলৈকে আক্ৰমণ কৰিব লাগিছিল আজি চক আপোনালোকে বৰপেটাৰ সাংবাদিকসকলে বুজি পায় যে সেই ঘটনাটোৰ যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিব গৈছিল আপোনালোকৰ ওপৰতে অত্যাচাৰ হ'ল কিন্তু আপোনালোকৰ লগৰ যি সাংবাদিক আন আন অঞ্চলত আছে তেওঁলোকে ইয়াৰ পৰিৱেশটোতো বুজি নাপায় সেইকাৰণে তেওঁলোকে অসমখন প্লেইন আৰু চিম্পল বুলি ভাবে কিন্তু আমি কোনখন অসমত কাৰ বিৰুদ্ধে আমি যুঁজি আছোঁ দিনে নিশাই সেই কথাখিনি সকলোৱে অনুভৱ কৰিলে যুদ্ধখন সহজ হ'ব ব্যক্তি ডাঙৰ কথা নহয় ব্যক্তি আহিব যাব কিন্তু জাতিটো জীয়াই থাকিব লাগিব আজিৰ দিনত নামনি মধ্য অসম উত্তৰ অসমৰ মানুহে বৰাক উপত্যকাৰ মানুহে কেনেকৈ জীয়াই আছে সেই কথাবোৰ উপলব্ধি কৰিব লাগিব বৰপেটাত আপোনালোকৰ উপস্থিতিতে কেনেকৈ আহি পেলাই ধামাত ধুম মাৰপিট কৰি থৈ গুচি গ'ল কিয় যে নহয় আমি ইমান ভোটত জিকিম গতিকে এই কথাবোৰ আমি মূৰত ৰাখিব লাগিব মই বা ৰনুজ পেগু ডাঙৰ কথা নহয় আমি ব্যক্তি আছোঁ নাই আজিয়ে মই বৰপেটা সত্ৰত গ'লোঁ চবটো খালী মাটি দখল কৰাৰে আলোচনা হ'ল ইয়াত 200 বিঘা মাটি লৈ গ'ল ইয়াত 300 বিঘা মাটি লৈ গ'ল গতিকে এই কথাবিলাক আমি বুজিব লাগিব ঠিক আছে